স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। চ' ভিডিঅ' একেবাৰে নাই বাৰু গম পাইছোঁ, বহুতে কিছুমান কুৱেশ্যন কৰি আছে। বাৰু যি কি নহওক, বাকী বস্তুবিলাকলৈ আমি ইয়াৰ পাছত আহিমগৈ। আৰু আজি মূল কথা হৈছে যে ADRE আপোনালোকে যদি আপোনালোকে দিছিলে গ্ৰেজুৱেট লেভেলৰ আৰু ড্ৰাইভাৰ, গ্ৰেজুৱেট লেভেলত আপোনালোকৰ প্ৰায় চাৰিটা বস্তু সোমাই আছিলে। সেইটো হৈছে গ্ৰেজুৱেট, গ্ৰেজুৱেট উইথ কম্পিউটাৰ, গ্ৰেজুৱেট উইথ লাইব্ৰেৰী চায়েন্স আৰু কিবা এটা আছিলে মই পাহৰিলোঁ, ড্ৰাইভাৰ, ছৰী ষ্টেনোগ্ৰাফী। এই যিকেইটা আছিলে ইয়াৰে যিটো কাট অফ আছিলে, বহুতে কাট অফ কাট অফ কৈ হেৰি কৰি আছিলে যে কাট অফ কি হ'ব কি হ'ব। অভিয়াছলি এতিয়া আপোনালোকৰ যিখিনি অফিচিয়েল আনচাৰ কি আছিলে গোটেইখিনি দিয়া হৈছে, আৰু যিহেতু আপোনালোকৰ হাতত কুৱেশ্যন পেপাৰ আছেই বা কোনোবাৰ যদি মিছপ্লেচ হৈছে, আপোনালোকৰ যিহেতু ডাউনলোড কৰিবলৈ তেওঁলোকে ইতিমধ্যে লিংক আছেই, আপোনালোকে ডাউনলোড কৰিব পাৰে। চ' আপোনালোকৰ স্ক'ৰ আপোনালোকে ইতিমধ্যে চাব পাৰিছেই, আৰু মোক যিমানখিনি ধৰি লওক দিছে প্ৰায় সকলোখিনিৰে ধৰি লওক 90-115ৰ ভিতৰতে তেওঁলোকৰ স্ক'ৰ আছে, য'ত এভাৰেজ মই যদি ক'বলৈ যাওঁ এৰাউণ্ড 97 মানে এভাৰেজ মাৰ্ক আছে, যিখিনিয়ে মানে মই যিমানখিনি পাইছোঁ আৰু। এইটো জাষ্ট কাইণ্ড অফ চেম্পল ছাৰ্ভে আৰু। চ' এই হিচাপত যদি চাবলৈ যোৱা যায়, কাট অফ ধৰি লওক আপোনালোকৰ সেই তেনেকুৱা এটা মিনিমাম হেৰিয়াতে থাকিব, 110 তেনেকুৱাৰ ভিতৰত। চ' অভাৰঅল আপোনালোকে কমেণ্ট কৰিব, যিহেতু এতিয়া বৰ্তমান আনচাৰ কি আহি গ'ল আপোনালোকে চেক কৰিব পাৰিছে, সেইকাৰণে আপোনালোকৰ স্ক'ৰখিনি জনালে আপোনালোকে মই কোৱা আৰু কি আছে, আপোনালোকে স্ক'ৰখিনি যদি কমেণ্টত আপোনালোকে দিয়ে তো আপোনালোকে নিজৰ ভিতৰতে আপোনালোকে গম পাব যে কাৰ কেনেকুৱা ধৰক মানে স্ক'ৰ হৈছে, আৰু সেই হিচাপে আপোনালোকে কাট অফটো নিজেই অলপ আনুমানিক কৰিব পাৰিব। বা যি কি নহওক, মই সদায় এটা কথাই কওঁ যে কাট অফৰ পিছত আপোনালোকে ইমান চাই থাকিব নালাগে। আপোনালোকে কাট অফৰ লগতে আপোনালোকে বৰ্তমান স্কিল টেষ্টৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ কৰক। যদি আপোনালোকৰ ধৰি লওক স্ক'ৰ আপোনালোকে 90ৰ ওপৰত যদি আপোনালোকে স্ক'ৰ দেখিছে, জেনেৰেলৰ ক্ষেত্ৰত কৈছোঁ, স্কিল টেষ্টৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকক, যদিও বা নহয় আপোনালোকৰ অন্য পৰীক্ষাৰ কাৰণে সেইটো কামত আহিব। আৰু যিখিনি কেটেগৰি ৱাইজ যিসকলৰ আছিলে এছ চি এছ টিৰ ক্ষেত্ৰত, যদি 80+ যদি আপোনালোকৰ আছে, 70 যদি আছে, 65 যদি আছে, আপোনালোকে প্ৰিপেয়াৰ কৰি থাকক। গ্ৰেজুৱেট আৰু গ্ৰেজুৱেট উইথ কম্পিউটাৰৰ ক্ষেত্ৰত আপোনালোকৰ কম্পিউটাৰ স্কিল টেষ্ট হ'বই, আপোনালোকৰ ষ্টেনৰ ক্ষেত্ৰত ষ্টেনৰ, ড্ৰাইভাৰৰ ক্ষেত্ৰতো জানেই, আৰু গ্ৰেড 4 আৰু আপোনালোকৰ হাই ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আপোনালোকৰ ভাইভা যিহেতু হ'ব, সেই হিচাপে আপোনালোকে প্ৰিপেয়াৰ হওক। আৰু মোষ্টলি ধৰি লওক ভাইভা যোৱাবাৰ আপোনালোকে বহুতেতো পৰীক্ষা দিয়া মানুহে পৰীক্ষা দিছে, আপোনালোকে জি এছখিনি ভালকৰি চাব, নিজৰ যিখন ঠাই নিজৰ ঠাইখনৰ বিষয়ে ভালকৈ চাব যে ধৰি লওক বিশিষ্ট মানুহ কোন আছে, ডি চি কোন হয়, বা আপোনালোকৰ লোকেল ৰিপ্ৰেজেণ্টেটিভ কোন হয়, মানে নেশ্যনেল পাৰ্কছ আছে নেকি, চেংচুৱাৰিজ আছে নেকি, বা প্লেচেছ অফ ইণ্টাৰেষ্ট বা আৰ্কিঅলজিকেল ছাৰ্ভে আণ্ডাৰত কিবা প্লেচেছ আছে নেকি, তেনেকুৱা ধৰণৰ বস্তুখিনি আপোনালোকে অলপমান চাই ল'ব। ইয়াৰ লগতে যিসকলৰ স্কিল টেষ্ট আছে কম্পিউটাৰ স্কিলৰ ক্ষেত্ৰত, ৱৰ্ড, পাৱাৰ পইণ্ট আৰু এক্সেল, চাওক পাৱাৰ পইণ্টটো ইজি হয় বহুত, যদি যিসকলে কম্পিউটাৰৰ লগত একমেণ্টেড হয় তেওঁলোকৰ কাৰণেতো বহুত সহজেই হয়, কাৰণ পাৱাৰ পইণ্টত আপোনালোকৰ স্পেচিফাই কৰি পেলাই তেওঁলোকে পইণ্ট ৱাইজ দি দিব যে এইটো শ্লাইডত আপোনালোকে এইখিনি কৰিব লাগে, বা এই ইমানটো ফ্ৰণ্টত আপোনালোকে লিখিব লাগিব, সেইখিনি বহুত সহজ, সেইটো মই নকওঁ মানে পাৰ্চনেলি ধৰি লওক, যদি আপোনালোকে কৰি আছে আৰু, নকৰাখিনিৰ ক্ষেত্ৰতো বাৰু টানেই হয়। ৱৰ্ডৰ ক্ষেত্ৰতো সেই একেই হয় যে যি আপোনালোকে বনাব লাগে সেইটো ডিটেইলকৈ তেওঁলোকে দি দিব, খালি এক্সেলৰ ক্ষেত্ৰত আপোনালোকে এক্সেলৰ কুৱেশ্যনখিনি অকণ ভালকৈ চাব লাগিব, যিহেতু তাত আপোনালোকৰ ফৰ্মুলা বহাবলৈ আহিবই। চ' যিকোনো এটা কুৱেশ্যন আপোনালোকৰ দিলেও তাত আপোনালোকে ফৰ্মুলা দিব লগাকৈ তেওঁলোকে সেই কুৱেশ্যনটো দিবই। চ' এক্সেলৰ যিটো প্ৰশ্ন, সেই প্ৰশ্নটোৰ ক্ষেত্ৰত আপোনালোকে ভালদৰে চাব। আৰু এই বস্তুটো হৈছে যে মই এইবাৰ পুনৰ ADRE-ৰ ক্ষেত্ৰত মই এই কথাটো ক'ব বিচাৰোঁ, যোৱাবাৰৰ নিচিনা যাতে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো এইবাৰ নহয়। যোৱাবাৰ সেইটো এটা বহুত ডাঙৰ কি বুলি ক'ম আৰু, মই এতিয়া ক'বলৈ গ'লে বস্তুবিলাক বেয়া হয়, বাট যোৱাবাৰ পৰীক্ষা হোৱাৰে পৰা সেই কথাটো কৈ আছিলোঁ যে প্ৰথম কথা যে প্ৰশ্নৰ ক্ষেত্ৰত বহুত আসোঁৱাহ আছিলে, প্ৰশ্ন কাকতখনত আপোনালোকৰ কোনো মাৰ্ক উল্লেখ নাছিলে যে কোনটো প্ৰশ্নত কিমান হয়, আৰু তেওঁলোকে কৈছিলে যে কম্পিউটাৰ পৰীক্ষাটো মানে কোৱালিফাইং নেচাৰৰ হ'ব, যে আপোনালোকে এটা মিনিমাম কাট অফ থাকিব সেইখিনি পাবই লাগিব, তেনেকুৱা ধৰণৰ একোৱেই নাথাকিলে। দ্বিতীয় কথা, যিবিলাক কম্পিউটাৰ চেণ্টাৰত পৰীক্ষা হৈছিলে সেই কম্পিউটাৰ চেণ্টাৰবিলাকত ধৰি লওক কাৰোবাৰ কম্পিউটাৰবিলাক বেয়া আছিলে, কাৰোবাৰ বহুত দেৰিকৈ চলিছিলে, কাৰোবাৰ মাউচ বেয়া আছিলে, কাৰোবাৰ কীবৰ্ড বেয়া আছিলে, তেনেকুৱা ধৰণৰ বহুতখিনি আসোঁৱাহ আছিলে, কাৰোবাৰ ফাইলেই ছেভ নহ'ল, তেনেকুৱা ধৰণৰ বহুতখিনি প্ৰব্লেম। চ' তেনে ক্ষেত্ৰত তেওঁলোকৰ মাৰ্কটো জাষ্টিফাই কেনেকৈ কৰা হ'ল, কেনেকৈ চেক কৰিলে? চ' এই বস্তুটো যাতে এইবাৰ নহয় সেইটোৰ ক্ষেত্ৰত SLRC হওক বা কনচাৰ্ণ ডিপাৰ্টমেণ্ট হওক, তেওঁলোকে সেই কথাটো মানে ধ্যানত ৰাখিব লাগিব, নহ'লে আৰু স্কিল টেষ্ট এটা পতাৰ অৰ্থ কি থাকিলে? বাকী ভাইভাৰ ক্ষেত্ৰতো আৰু ভাইভা চলিলে, বা ড্ৰাইভাৰৰ ক্ষেত্ৰত আপোনালোকৰ ড্ৰাইভিঙৰ যিহেতু টেষ্ট থাকিব, সেইটোৰ কাৰণে আপোনালোকে ভালদৰে প্ৰিপেয়াৰ কৰক, কাৰণ সেই পুৰণা পুৰণা গাড়ীবিলাক দিব, এই টান টান ষ্টেৰিং,
সো এইবিল আর চাই লোক ভালদরে সো প্রিপারেশন ভালদরে স্কিল টেস্টর কারণে করক ইয়ার লগতে আপনার অসম পুলিশের সাব ইন্সপেক্টর আপনার রিটার্ন বড় বেশিদিন নাই হবলে গৈ আছে নোটিফিকেশন পাব অতি সোনকালে সো তার কারণে আপনাদের ভালদরে প্রিপেয়ার করক কারণ এডিআরই আপনাদের অহা বছর দিব পাৰিব কিন্তু অসম পুলিশের সাব ইন্সপেক্টরের কারণে আপনাদের দিব নয় কারণ বয়স পার হয়ে যাবগে সো এস আইর ক্ষেত্রে আপনাদের বহু ভালদরে প্রিপেয়ার করে পেলে পরীক্ষা দিয়ক আর কনস্টেবলের আই গেস ভালদরে বহুতে পরীক্ষা ইতিমধ্যে এপিয়ার করলে আর এস আইর ক্ষেত্রে আপনাদের সেই হিসাবে ভালদরে প্রিপেয়ার করুক যেহেতু রিটার্নটা আপনাদের বহু ইম্পর্টেন্ট হব সো ইমানে এডিআরই যেটু আছে বহুতে পোস্টর কথা সুতি থাকে পোস্টর খিনির অলরেডি ভিডিও দিয়া আছে আপনাদের সেখানে চেক করে চাব পারিব বহু ভাল ভাল পোস্ট আছে আর এই কথাটো মই পুনৰবাৰ কওঁ যে গ্রেজুয়েট লেভেলত যিসকলে দিছে আপনাদের যিটো জুনিয়র ইন্সপেক্টর আছে অডিটর কোঅপারেটিভ সোসাইটির সেইটো হয়তো আগন্তুক নেক্সট এবছর বা দুই তিনি বছৰৰ পাছত আপনাদের হয়তো এডিআরই নেদেখিব কারণ সেইটো এপিএসএলে উন্নীত হব যেহেতু সেইটো গ্রেড টু হাইয়েস্ট সেইটো কৰিবলে এটা হেৰি চলি আছে যি কি নহওক যিসকলে পায় তেওঁলোকৰ কাৰণে বহুতে ভাল বর্তমান সময়ত এডিআরই যোগেদি যদি পাই যায় বাকি কাট অফ এইবিলাক আর বাদ দিয়ক আপনাদের নিজের স্কোরটো জানাবো যাতে আপনাদের মাজতে নিজেই যাতে অন্য লোকের স্কোরখিনি দেখি পেলে আপনাদের বুঝব পারে যে আপনার কাট অফ কিমান হবো সো প্রিপেয়ার করক স্কিল টেস্টর কারণে ভালদরে পরীক্ষা দিয়ক ভালদরে চাকরি পাওক সেইটাই বিচার আর সো থ্যাংক ইউ নতুন ভিডিওতে আকৌ লগ পাম কিন্তু আর আপনাদের বহুতখিনি পরীক্ষার মানে নোটিফিকেশন আহিবলে গৈ আছে পরীক্ষা হবলে গৈ আছে সো ভালদরে সেইখিনি কারণে প্রিপেয়ার করে থাকো আর সদায় পরীক্ষা শেষ হওয়ার পাছতো আপনাদের দুটা বস্তু একবারে নেব প্রথম হচ্ছে জিএস পার্টটা আপনাদের বহু ভালদরে চাই থাকবে কারণ জিএসটা আপনাদের সদায় আপডেট হয়ে গিয়ে থাকে জিএসর পোর্শনটা ভালকে চাই গিয়ে থাকবে রিজনিং আর ম্যাথস সদায় ভালকে করে থাকবে এই দুটা পোর্শন যদি ক্লিয়ার হয়ে থাকে আপনাদের অন্যান্য যিখিনি আপনাদের সিলেবাসত থাকে সেইখিনি আপনাদের কম দিনের ভিতর আপনাদের শেষ করবো পারিব কিন্তু ম্যাথস আর জিএসর ক্ষেত্রে আপনাদের অলপমান টাইম লাগি যায় বা সেই দুটা পার্টত আপনাদের অল্প খেলিমেলি লাগে সো সেইকিটা আপনাদের সদায় ভালকে প্রিপেয়ার করি এনেকা নয় যে পরীক্ষা আহিলে আমি প্রিপেয়ার করিম সো ইমানে আর স্কিল টেস্টর কারণে সকলকে গুড উইশেস দিছো কিন্তু টাইম আছে ধরে আর দুমাহমান লাগবে স্কিল টেস্ট মোস্ট প্রবাবলি জানুয়ারি মানত হবগে সো সে আর থ্যাংক ইউ।